প্রথমে প্রণাম, প্রথমে প্রণাম ব্রহ্মরূপী সনাতন সর্বয়বতারকা রণ নারায়ণ। এইখনে এইখনে আপনার টেবুল বুঝছেন নাই, এইখনে আপনার সেই লক্ষ্মী টেবুলখন। বহুতেই টেবুলখনক কণী পৰা হাঁহ বুলিয়েই ভাবে, আপুনি আৰু এতিয়া কি বুলি ভাবে সেইটো আপোনাৰ কথা। হা, তেনেহলে কি হব এতিয়া, দোষদায় লাগিব নেকি? এ হব দিয়ক, যেনেকৈ মেলিলো তেনেকৈ এদিন শৰাই এখন দি সামৰণি মাৰি থ'ম। কথাটো মই ফোন কৰি সুধি লৈছো নহয়। মোৰ নাম মুন কাকতি। কাকতি? কাকতি মানে কি কাকতি? কাকতি মানে অসমীয়া, অসমীয়া কাকতি। আপুনি? মই? ঐ, মোৰ পৰিচয়টো বুজি দিয়া নাই। কৈছো কৈছো, কেলে মই যে আপোনাক কৈছিলো পাত্ৰ বৰবাবু, এইজনেই মানে এইখন দোকানৰ মালিক। নহয় মানে এই টেবুলখনৰ মালিক। আপনি কবাত যাব নেকি? হে নাযাও। কিয়? নহয় মানে ঠৌগা কাপড় পিন্ধি আছেতো। তাৰমানে কি জানা, আমাৰ ঘৰত এতিয়া চৰকাৰী চাকৰিয়াল দুটাকে হল নহয়, মই এজনী নিপিন্ধো কোনে পিন্ধিব? আৰু কি জানা, এইকেইদিন মানে আমাৰ ঘৰলৈ আলহী অহাৰ কি কু বুইছা, ছোৱালী দিবলৈ আকৌ তাকে কোন ক'ত আহে গম নাপাওঁ যে, সেইকাৰণে অকণমান ধুনীয়াকে আছো। সেইটোতো হয়ে, ছোৱালী ঘৰৰ মানুহ আহিলে অলপতো ঠগুৱাকৈ থাকিবই লাগিব। তাকেহে বুইছা, ইমান ছোৱালীৰ প্ৰস্তাৱ আহিছে, তাকে কাক ধৰো কাক এৰো নিচিনা লাগিছে বুইছা। এক্সকিউজ মি বাইদেউ, এই মোৰো ছোৱালী এটা আছিলে। তোমাৰ ছোৱালী? হেৰা, তোমাৰ ছোৱালী কেতিয়া হ'ল মই দেখোন গমেই নাপাওঁ। দেৰি, মোৰ ছোৱালী কৰবে হ'ব হে। নহয় মোক মানে দৰা চাবা দায়িত্ব দিছে। অ' আচ্ছা, কোৰ ছোৱালী হে? ভাল ছোৱালী হয় যদি চাব পাৰি। ভাল বয়া সেইটো কিন্তু মই নাজানো দক, মানে আমাৰ অচিচ আৰু বইনা মোক দায়িত্ব দিছে। লগ পালি মোৰ মাথাটো একদম খাই দেহে। অৱশ্যে আপিটো কিন্তু বৰ ঠগা হে, পকা আপেলা। এই অচিৰ ভনীয়েক যদি নেলাগে দিয়া বুইছা, সৰু কথাতে গৈ পেলাই ককায়েকক কৈ দিবগে, ককায়েক তাতে অচি কিবা ধাৰা লগাব। হা, কোনো কথা নাই বতৰা নাই, আমাক চবকে নি পেলাই পুলিচ থানাত ভৰাই থৈ দিব, নেলাগে দিয়া। হেত্তেৰি, পুলিচৰ লগত মিটিলে কৰিলে ভালে, সহায় হব আপোনাৰ বিপদত। কিহৰ সহায় হে? আমাৰ ইয়াতে অবৈধ মদৰ দোকান নচলাও নহয় যে সহায় লাগিব, এনেও পুলিচৰ লগত মিটিৰালি কৰাটো বৰ ভাল নহয়। একবাৰ আপুনি চাই ল'ব পাৰে। হয়নে? তাৰপিছত যদি ৰিজেক্ট কৰোঁ, কিয় ৰিজেক্ট কৰিব বুলি এটা বেলেগ ধৰণৰ কেছত ফচাই দিব। নাই নাই দেই, নহ'ব। শিক্ষকৰ ঘৰৰ ছোৱালী হ'লে ভাল, মানে শিক্ষকৰ ঘৰৰ ল'ৰা ছোৱালীবোৰ ভাল হয়। অ' বাইদেউ, পুলিচো চলিবলৈও ভাল হয়, যি ভাল লাগে তাকে কৰিব। হা, মইতোতো আপোনাক আৰু জোৰ কৰিব নোৱাৰোঁ। আহো দক। নাই নাই দে, নহ'ব। অসহ্যা ৰায় হ'লেও বিয়া পাতিব নোৱাৰি। আজি বা আকৌ কোন আহে? বিৰাট বোৰ লাগিছে দেই। এই এতিয়ালৈকে কোনো এজন মানুহ নাই, কি কৰিব লাগিব তাকো একো নাজানো। কি কৰা যায় এতিয়া, কোনো শিকাই দিওঁতেও মানুহ এজন নাই। তেৰি ঘৰত সুধিলে কি ক'ম, দিনটো চকীখনতে বহি বহি কটাব লাগে, সেইটোৱে চাকৰি। কম লাজ পাম যি তাও মাৰি আছিলো এইকেইদিন। অহ, মানুহ এজন আহিছে চোন ইফালে, যাওঁ বহি থাকোঁ। এইখন চাওকচোন।
কি বা কাগজ কিবা পেনশন চেনশনৰ যেন পাইছো। আচ্ছা কি আছিলে? মোৰ পেনশনৰ কাম ফাইলতে আছে। ফাইল আছে এতিয়া বহুত আছে। আপুনি এতিয়া কি কৰিছে? এতিয়া থাকি আকৌ লাভ নাই নহয়, সি আকৌ নাজানে। মোৰ কাগজখন দিলো এখেতক। এইখন দিছিল। এইটো ফাইল বহুত খেলি মেলি আছে। মইচোন আপোনাক সিদিনাখনে আহোঁতে কৈছিলোঁৱে খৰচ অলপমান বেছি পৰিব। হ'ব হ'ব হ'ব, এতে নহয় আমি দুয়োটাই চাহ এখনক যাওঁ, একাপ একাপ চাহ খাওঁ। হা, একেবাৰে পিয়াহত অন্ত অন্ত হৈ গৈছে। আহক আহক আহক, দেৰি কৰিব নালাগে, এই আপোনাৰ চব হৈ যাব। হৰি, কি হ'লহে? কি চাই আছে ভেবা লাগি? কি ক'ব আৰু, মোৰ টেবুললৈ অহা মানুহ এজন, সেইজনে জোৰ জবচ থাপ মাৰি লৈ গুচি গৈছে। এই লাভ থকা কিবা এটাই হ'ব। লাভ মানে আজি কিন্তু ভাল লাভ হ'ব। দিনটোৰ হাজিৰা যিমান তাৰ 10 গুণ উলিয়াই ল'ব। হেৰি, এইবিলাক ধৰোঁতা মানুহ নাই নেকি? কোনে ধৰিবহে? ফাইল দিওঁতাই যেতিয়া দিব খোজে, লওঁতা আকৌ কিহৰ আপত্তি থাকিব? এই ধৰোঁতা নাই, সকলোকে কাম খালি সোনকালে লাগে বুজিছে। এজনেই যি আহিছিল তেওঁৰ লগতো ভালকে কথা পাতিবলৈ নাপালোঁ। এতিয়া আৰু দিনটো বহি বহি কটাম নেকি কওকচোন? হ'ব হ'ব, আহি যাব। ফাইল কেনেকৈ আপোনাৰ হাতলৈ আহিব লাগে মই সেইটো আপোনাক দেখাই দিম। এতিয়া বলক, আমি দুয়োটাই চাহ একাপ একাপ খাই আহোঁ। হ'ব, আজি নিজৰ পকেটৰ পইচাই খাম আৰু। হেৰি, কাম একো কৰাই নাইচোন, চাহ খাবৰ হ'লেই নে? হেৰি, আমি ইয়াত অকলে কামকে কৰি থাকোঁ বুলি ভাবিছে নেকি? লাহে লাহে চব গম পাব। আহক আহক, চাহ একাপ একাপ খাই আহোঁ। আহক। জুপুকা লাগিলে যে, কাকতিৰ পুতেকে চাকৰিটো পোৱা আজি 3 দিনেই হ'ল, আমাৰহে চাই থাকোঁতে গ'ল। হেৰি শইকীয়ানী, মই এনেই বহি থকা নাই, কথা এটা চিন্তা কৰি আছোঁ। কিনো চিন্তা কৰিছে কওক আকৌ, তেতিয়াহে গম পাম। পথ অৱৰোধ কৰিম, ৰাস্তা বন্ধ কৰি দিম বাপেকে। দুজনে কি পথ অৱৰোধ কৰিবহে? গাড়ী মটৰ মানুহে আমাক মুহতিয়াই লৈ যাব। হায়াৰ কৰিব লাগিব মানুহ কিছুমানক, এইটো খুৱাই ৰাস্তাত খাৰা কৰাই দিব লাগিব। নহলে কাকতিৰ পুতেকৰ লগত কোনোবা ছোৱালী লেটি পিটি থকা বুলি পদনাম উলিয়াই দিম। দৰকাৰ পৰিলে হিন্দু মুছলিম কিবা এটা কৰি দিম আৰু। হিন্দু মুছলমান তেতিয়া কি হ'ব? তেতিয়া মানুহৰ মাজত চেণ্টিমেণ্ট বাঢ়ি যাব। মদ খোৱা কেইটাক ৰাস্তাত অৱৰোধ কৰোৱা আৰু ৰাস্তাৰে যিখিনি মানুহ আহে সেইখিনিক গালি গালাজ পাৰিবলৈ লগাই দিম। হেৰি, পুলিচ আহে যদি? পুলিচে কিটো কৰিব? স্বয়ং থানাৰ আগতে মই মতালি কৰি পথ অৱৰোধ কৰি থাকে, আমাক আকৌ কিটো কৰিব? হেৰি, আপোনাৰ প্লেনটো বৰ ভাল দেখা নাই, মাৰপিট হৈ গ'লে কি হ'ব? মুনৰ কোনোবা ছোৱালীৰ লগত লেটিপেটি হৈ আছে বুলি ছোৱালী ক'ত পাম? সেয়া আপুনি যোগাৰ কৰিব লাগিব। দৰকাৰ হ'লে আপুনি নিজৰ গাৰ কাপোৰ ফালি দিব লাগিব, তাৰপিছত আমি কাকতিৰ পুতেকৰ বদনাম উলিয়াই দিম। আপুনি চিঞৰি চিঞৰি কান্দিব লাগিব, ইজ্জত লুট লিয়া, ইজ্জত লুট লিয়া। আপুনি প্ৰত্যেক কথাতে মোৰ মিছেছক টানি আনে যে, এয়া আপোনাৰ আৰু মোৰ কথা, পাৰিবনে খৈখানি? নাই নাই, এইটো নহব, আপুনি কিবা বেলেগ চিন্তা কৰক। বেলেগ কি চিন্তা কৰিম? ভাবি ভাবি কিমান ভাল চিন্তা কৰিলো, মানে পথ অৱৰোধৰ বাবে মানুহৰ অভাৱ নাইতো। তেতিয়াহ'লে আপোনাৰ লগত এনেই সময় নষ্ট কৰিলো, বিজনদাৰ লগতেই কথাটো পাতিব লাগিব। আহিছো, থাকক, যদি বেলেগ চিন্তা মগজত ওলায় মোক ক'ব। আৰে, অকণমানো ত্যাগ কৰিব নোৱাৰিলে কেনেকে? মানুহে চৰম বলিদান দিবলৈ ৰাজি থাকিব লাগিব। চে, আৰু কি কৰা যায়? নাথ, ইমান সোনকালে ষ্টক আদায় হ'লনে? এটা কাম কৰোঁ, শৰ্মাৰ ঘৰৰ পৰা আহোঁ। কিবা বেয়া চিন্তা মনলৈ আহে নেকি? ইমানখিনিলৈ চাইছা যেতিয়া বাকীখিনিও চাবা, এজনী ছোৱালীহে লাগে, সেয়াতো তোমাৰ বায়া হাত কাষেহে। এৰা,
পাছতে পাছতে গেলা বৰালিত হাতটো পৰিলেহে ৰক্ষা। আৰা গেলা বৰালিত কিয় হাত দিবা হে? ছোৱালীৰ কথাহে মই কৈছো। ভাৰাঘৰ আগবঢ়াইছে আমুল দ্য টেষ্ট অফ ইণ্ডিয়া, গুড নাইট এডভান্স এক্টিভ প্লাছ, হৰলিক, নিহা জেচমিন, হিমালয়ান নিম ফেচ ৱাশ, পাৰ্লে হাইড এণ্ড চি, মহিন্দ্রা ব্লেজো BS4, ফিউয়েল স্মার্ট CRDE কা ফায়দা গ্যারান্টি কে সাথ, সানফেস্ট মারিলাইট, সাহ করে সম্পূর্ণ, নাইল শ্যাম্পু, রূপা ফ্রন্টলাইন, ইয়ে আরাম কা মামলা হে, অব পাইয়ে 25 রুপিস কা টুথব্রাশ মুফ, 65 রুপিস কে এঙ্কর হোয়াইট টুথপেস্ট কে সাথ, অফিসার চয়েস, নেসলে ম্যাগি, এয়ারটেল পোস্টপেড প্রমিস, আরু কালা হিট। অনির্বাণ জি কেতিয়াও নুনুমায়, মোৰ হৃদয়তো তুমি জিকুৰা জুই জ্বলালা, সি কেতিয়াও নুনুমায়। মই আপোনাৰ ল'ৰা দেউতা। মই তোমাক কেতিয়া জন্ম দিলো হে? জোৰা কি কাৰে অহা 4 ছেপ্টেম্বৰৰ পৰা উপভোগ কৰক আপোনাৰ প্ৰিয় চেনেল ৰঙত। কলিং বেলটো কেলে টিপিছিলে? কলিং বেলটো মই? অ কেতিয়া? কি কেতিয়া? এই মাত্ৰ আকৌ? এ নজনাকৈ বজালো নেকি? কোনোবা আহিছিল নেকি? কোনোবা নাই অহা, কোনো অহা নাই। ফোন দুটামান আহিছিল, মাধুৰী বাইদেউৰ হাজবেণ্ডে ফোন কৰিছিল। সেইজনা বা কোন? এ মাধুৰী বাইদেউক আপুনি চিনি নাপায় নেকি? এ তেওঁৰ হাজবেণ্ড যে মন্টু শৰ্মা যে কিবা যে ইঞ্চুৰেঞ্চ কোম্পানীত যে কাম কৰে। অ তেওঁক চিনি নাপাম মই? হেৰা মই যদি কাৰোবাক ভয় কৰোঁ অকল তেওঁকেই কৰোঁ। বাপ ৰে বাপ, কি কামোৰ! কিয় ফোন কৰিছিল? অৱশ্যে বহুত দিন তেওঁক মই লগো পোৱা নাই। এই মুনৰ ফোন নাম্বাৰটো বিচাৰিছিলে। আৰা দিলা নেকি? নাই নাই দিয়া, মোৰ হাতত নাই বুলি ক'লো আৰু মোবাইলৰ পৰা উলিয়াইও দিব নোৱাৰো বুলি। ভালেই কৰিলা, সেইজনাই পালে মুনক একদম বখলিয়াই পেলাব। শেষত দেখিবা দৰমহাৰ গোটেইকেইটা পইচা ইঞ্চুৰেঞ্চৰ প্ৰিমিয়াম দিগদৈ শেষ হৈ গ'ল। আৰে চাকৰি পাইছেহে, মৌজ কৰক। দুদিন পিছত বিয়া বাৰু কৰাব, ল'ৰা ছোৱালী হ'ব, তেতিয়া বেলেগ কথা। ৰ'বচোন, সেইবোৰ কথা বাদ দিয়ক। আপুনি কি ভাবত বিভোৰ হৈ আহি পেলাই কলিং বেলটো টিপিলে সেইটো কথা কওকচোন। হয় মানে বাটতে বিয়া এখন দেখিলোঁ। বাপ ৰে বাপ, কি বিয়া পাতিছে, কি মস্ত পেণ্ডেল! তাকে আমাৰ চোতালতে মই চাই আছিলোঁ বোলো এনেকুৱা ধৰণৰ পেণ্ডেল দিব পাৰি নোৱাৰি তেনেকৈ ভাবি আছিলোঁ। হেৰা আমাৰ বিয়াও কিন্তু এনেকৈ পাতিব লাগিব দেই। আগৰ কথা বেলেগ আছিল, এতিয়াৰ কথাও বেলেগ হ'ল, আৰু সকলোকে মাতিব লাগিবতো। তাকে পেণ্ডেলটো ইয়াতে দিওঁ বুলি ভাবিছোঁ, এতিয়া আতেনে নাইবা মানুহ বহিবও লাগিব খাবও লাগিব। তাকে এটা কাম কৰোঁ নেকি, বাবুলকে খবৰ এটা দিওঁ নেকি, পেণ্ডেলৰ জোখ এটা লৈ যাওক। মানে কি হোটেলত খোৱাবলৈ মন নাই। ৰ'বচোন, ছোৱালীজনী ঠিক হৈ লওক, আহিন সোমালে, পাৰিলে আহিনতে বিয়াখন পাতিব লাগে, মানে পূজাৰ আগে আগে, মানে নতুন বোৱাৰীক লৈ পূজা চাবলৈ যাব লাগিবতো। হে ভগৱান, চাবা আৰু ইমানখিনি লৈ চাইছা যেতিয়া বাকীখিনিও চাবা, এজনী ছোৱালীহে লাগে, সেয়াতো তোমাৰ বায়া হাতকা খেলহে। এৰা পাছতে পাছতে গেলা বৰালিত হাতটো পৰিলেহে ৰক্ষা। এৰা গেলা বৰালিত কিয় হাত দিবা হে? ছোৱালীৰ কথাহে মই কৈছো, কৰ মাছৰ কথাত লাগি আছা? অনবৰত খালি খোৱাৰ ধান্দা, সেইকাৰণে হুঁ হৈ গৈ এই অৱস্থা হৈছে। পিছলৈ থব নোৱাৰি আৰু, জোখ তোখবিলাক আগতীয়াকৈ ল'ব লাগিব। এটা কাম কৰো, জলকীয়া যাই আনো নেকি? জলকীয়া? জলকীয়া যাৰিলে কি হ'ব? হে কি হ'ব মানে, দুটা জলকীয়া যাব লাগিব, এটা আপোনাৰ টেবুলৰ তলত ৰাখিম আৰু এটা সেইজনৰ টেবুলৰ তলত ৰাখিম। চাব মানুহবোৰ শু খোৱাই আপোনাৰ টেবুলৰ ফালে আহিছে। ঐ দা,
অহ তই এই কি হ'ল তোক যে বহুত দিন লগে পোৱা নাই ক'ত গৈছিলি নক'ব আৰু কেউদাক বিচাৰি শদিয়া পালোগৈ শদিয়াটো নাপালোঁ বোলো মধ্য গৰু মৰাত সোমাই যাওঁ তাতো বানপানীয়ে পালে কেনেকৈ আহোঁ বিনা পইচাত ৰিলিফৰ চাউল দাইল খাই আছিলোঁ আৰু তাতে সেই কলেজৰ ছোৱালীবোৰ আহি আছে যে কোন কলেজৰ ছোৱালীৰ ৰিলিফ দিবলৈ আহিছ আহিছিল যোৰহাটৰ ডি চি বি কলেজ আৰু জে বি কলেজৰ ছোৱালীবোৰ আমাৰ গৰু মৰা গন্ধিয়ালৈও আহিছিল বাৰু মোৰ কথা বাদ দিয়ক আপোনাৰ ইমান ভাল খবৰ এটা মই খবৰটো পোৱাৰ লগে লগে মুখতে ঢোল পজাই কেইপাক নাছিলোঁ এ হ'ব ভাল খবৰটো গম পায়ো এবাৰো খবৰ ল'বলৈ অহা নাই কেলে অ গৈছো নহয় আপুনিহে নাই বাৰ লগত কথা পাতি আহিছোঁ পিছে চাকৰি কৰি কেনেকুৱা লাগিছে ভালেই লাগিছে দুদিন হৈছেহে কিন্তু মোৰ ওচৰতে বেলেগ এজন বহে মোতকৈ ওপৰৰ ৰেংকৰ কিবা কাম কৰিবলৈকে নিদিয়ে মানে মোৰ ওচৰলৈ মানুহ আহেহে মোৰ পৰা টানি লৈ গুচি যায় মোৰতো কিবা গৰম হৈ গৈছে ঐ সেইটোনো কি কথা ঐ দা এই সংগঠন লগাই একদম দম এটা দিয়াই দিওঁ নেকি হে সেইবোৰ কাম কৰিব নোৱাৰি অফিচৰ কথা বেলেগ কিবা এটা ভাবিব লাগিব এনেকুৱা কিবা এটা কৰিব লাগিব যাতে সেই মানুহজনৰ টেবুলখনৰ ফালে মানুহে মুখেই নিদিয়ে যাতে সেই টেবুলখন নেদেখে ডাইৰেক্ট মোৰ টেবুললৈ আহে অঁ পৰ্দা এখন লগাই দিব লাগিব নহ'লে যাদু কৰিব লাগিব উপায়টো নাই ধেমালি নকৰিবি বুজিছ বিৰাট টেনশ্যনত আছো এটা কাম কৰোঁ জলকীয়া যাই আনো নেকি বশীকৰণ মন্ত্ৰ অ' জলকীয়া জাৰি অ' ৰাতি ৰাতি বিয়া পতা মাইকী মানুহবোৰক মনে মনে বাহিৰলৈ উলিয়াই আনিব পাৰে অ' কি কথা কৈছে ৰাতি ঘৰৰ পৰা মাইকী মানুহ ঘৰৰ বাহিৰলৈ উলিয়াই অনা আৰু এইটোৰ লগত ক'ত সম্পৰ্ক আছে এই তেনেকৈতো মানুহবোৰ আপোনাৰ ওচৰলৈ আহিব একদম গেৰাণ্টি দিছোঁ খৰচ মাত্ৰ 200 টকাহে হয় নেকি দে হ'ব দে 200 টকা এটা দিছোঁ বাৰু কিন্তু কাম হ'ব লাগিব হয় বা নহয় গম নাপাওঁ কিন্তু চাবি আৰু পইচাটো যে দিছোঁ বহুত কষ্ট কৰি টকা ঘটো আজিকালি বুজিছ নহয় বুজিছোঁ কাম হ'ব লাগিব কিন্তু খৰচ 20 টকাহে হ'ব 180 টকাই পকেটত থাকিব ভালকৈ চাই ল এইটোৱেই হেমন্ত কাকতিৰ ঘৰ ভাড়াঘৰ কেইবাটাও আছে কোনটো ভাড়াঘৰ কোনটোত বা নিজে থাকে ঘৰটো ভালে আছে মাটি বাৰী বহুতখিনিয়ে আছে এনেনো মই আহোনে তো ঘৰটো দেখি পচন্দ হৈছেনে ঘৰটো বৰ আউটডেটেড হ'ব দেচোন আহ চব ঠিক হৈ যাব আহ আহ এটা কাম কৰিব লাগিব সেই তাতে ঘৰ এটা সাজিব লাগিব আৰু এই গছ গছনিবোৰ কাটি পেলাব লাগিব নাই নাই ইয়াত ঘৰ বনাব নালাগে পিছত কেতিয়াবা দৰকাৰ হ'লে বিক্ৰী কৰিব পাৰিবি কুটিৰ ওপৰত পাবি তোৰ ল'ৰা বা পচন্দ হয়নে নহয় ল'ৰাৰ লগত কি কথা আছে মতা মানুহ হ'লেই হ'ল বাকীবোৰ মই পুনৰাই ল'ব পাৰিম নহয় জানো জানো তোৰ ওপৰত মোৰ সম্পূৰ্ণ বিশ্বাস আছে এটা কাম কৰিবি বিয়া হোৱাৰ পিছত সম্পত্তিবোৰ বাপেকৰ পৰা ল'ৰাৰ নামলৈ লৈ আহিম ল'ৰাৰ হাতলৈ আনিম কিয় মোৰ নামলৈ আনিম আকৌ গুড তই দেখিছো মোতকৈও ওপৰত তই এমুঠি ভালকৈ খাব পাৰি ভাড়াঘৰ বিচাৰি আহিছে আপুনি হেমন্ত কাকতি নে হেমন্ত কাকতিৰ ল'ৰা হয় হেমন্ত কাকতিৰ ল'ৰাৰ ইমান বয়স হ'লে হেমন্ত কাকতিয়ে লাখতি ল'লেহেঁতেন মই হেমন্ত কাকতি আপুনি মই যে কিয় আজি ফোন কৰা নাছিলোঁ ৰাতিপুৱা মই মই অনিল ফুকন অনিল ফুকন অনিল ফুকন কমৰ
সর্বজন আমার অবসন ভাড়া ঘর কিছু কথা শুনা বিবরণ আগবঢ়ালে আমুল দ্য টেস্ট অফ ইন্ডিয়া গুড নাইট এডভান্স একটিভ প্লাস হরলিক নিহার জেসমিন হিমালয়ান নিম ফেস ওয়াশ পার্লে হাইড অ্যান্ড সি মহিন্দ্রা ব্লেজো বিএস ফোর ফিউয়েল স্মার্ট সিআরডিই কা ফায়দা গ্যারান্টি কে সাথ সানফেস্ট মারিলাইট সাহ করে সম্পূর্ণ নাইল শ্যাম্পু রূপা ফ্রন্ট লাইন ইয়ে আরাম কা মামলা হে অব পাইয়ে 25 রুপিস কা টুথব্রাশ মুফ 65 রুপিস কে এঙ্কর হোয়াইট টুথপেস্ট কে সাথ অফিসার চয়েস নেসলে ম্যাগি এয়ারটেল পোস্টপেড প্রমিস আর কালা হিট চোরা কি কারে অহা 4 সেপ্টেম্বরের পর উপভোগ কর আপনার প্রিয় চ্যানেল রঙত ¡Suscríbete al canal!